দিশপুৰত কঠম অভিপ্ৰাণ ৰক্ষা, বদৰপুৰৰ সাতগৰাকীকৈ লোকৰ। আপোনাৰ প্লিজ হেল্প কৰোন, হেল্প কৰোন প্লিজ। বন্ধ লিফ্টত আবদ্ধ হৈ থাকিল ডেৰ ঘণ্টা সময়। লিফ্টৰ ভিতৰত আমি ফাঁসি গৈছি। আপোনাৰ প্লিজ হেল্প কৰোন, হেল্প কৰোন প্লিজ। ফেচবুক লাইভ কৰি উদ্ধাৰ কৰিবলৈ কাতৰ আহ্বান লিফ্টত আবদ্ধ যুৱকৰ। আমাৰ বহুত মানুহ, বাকা 5-6 জন আমাৰ মানুহ এমএলএ হোষ্টেলৰ ভিতৰত ইয়ো কৰিছে। আপোনাৰ প্লিজ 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 আমাৰ হেল্প কৰোন। এছডিআৰএফ দিশপুৰ আৰক্ষীৰ সহযোগত উদ্ধাৰ কৰা হ'ল বন্ধ লিফ্টৰ পৰা। দিশপুৰৰ বিধায়ক আৱাসগৃহ চৌহদত এক ভয়াবহ দুৰ্ঘটনাৰ পৰা শুকুৰবাৰে কঠমপি প্ৰাণ ৰক্ষা পৰিল 7 জনকৈ লোকৰ। বদৰপুৰ সমষ্টিৰ বিধায়ক জামালুদ্দিন আহমেদৰ অসুস্থতাৰ খবৰ ল'বলৈ সমষ্টিৰ পৰা গুৱাহাটীলৈ আহিছিল তেওঁলোক। শুকুৰবাৰে নিশা প্ৰায় 9:30 বজাত বিধায়ক আৱাসগৃহ চৌহদৰ এই ব্লকত থকা বিধায়ক আহমেদৰ চৰকাৰী বাসগৃহৰ পৰা লিফ্টেৰে তললৈ নামি আহিছিল লোককেইজন। কিন্তু হঠাতেই বন্ধ হৈ পৰিল লিফ্ট। বহু চেষ্টা কৰিও লিফ্টৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাবলৈ সক্ষম নহ'ল তেওঁলোক। ইপিনে লিফ্টৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈ পৰাত বন্ধ হৈ পৰিল ফেন, ফলত উশাহ নিশাহ লোৱাৰ ক্ষেত্ৰতো কষ্ট অনুভৱ কৰিবলৈ ল'লে লিফ্টত আবদ্ধ হৈ পৰা লোকসকলে। বাহিৰতো বহু সময় ধৰি কোনো লোকৰ সঁহাৰি লাভ নকৰি হতাশ হৈ পৰিল তেওঁলোক। ইয়াৰ মাজতে এজন যুৱকে ফেচবুক লাইভৰ জৰিয়তে তেওঁলোক লিফ্টত আবদ্ধ হৈ পৰাৰ বিষয়ে অৱগত কৰি তেওঁলোকক উদ্ধাৰ কৰিবলৈ কাতৰ আহ্বান জনায়। আমরা বর্তমানে এমএলএ হোস্টেলৰ ভিতৰে লিফ্টৰ ভিতৰে আমরা ফাঁসি গেছি। আপনারা প্লিজ হেল্প কৰোন, হেল্প কৰোন প্লিজ। একে সময়তে বাহিৰত আন এজন লোকে লিফ্টখন আবদ্ধ হৈ পৰাৰ বিষয়ে জানিব পাৰি হোৱা তোৱা লগায়। তৎমুহূৰ্ততে খবৰ দিয়া হয় দিশপুৰ আৰক্ষী থানাত। লগে লগে দিশপুৰ আৰক্ষী আৰু এছডিআৰএফৰ দল এটা উপস্থিত হৈ লিফ্টত আবদ্ধ হৈ থকা লোককেইজনক উদ্ধাৰ কৰে। তেতিয়ালৈ প্ৰায় 1.5 ঘণ্টা সময় ধৰি বন্ধ লিফ্টত আবদ্ধ হৈ পৰাৰ ফলত আটাইকেইগৰাকী হৈ পৰে অসুস্থ, ফলত তেওঁলোকক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত। শনিবাৰে শুকুৰবাৰৰ নিশাৰ সেই ভয়াৱহ অভিজ্ঞতাৰ বিষয়ে এজন ভুক্তভোগী যুৱকে কি ক'লে শুনক। শুকুৰবাৰৰ ঘটনাৰ পিছতে শনিবাৰে বিধায়ক আৱাসগৃহ চৌহদৰ প্ৰতিটো ব্লকৰ লিফ্টসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰে কোম্পানীৰ লোকে। আনকি কাৰিকৰী কাৰণতেই শুকুৰবাৰে লিফ্টখন আবদ্ধ হৈ পৰা বুলি অৱগত কৰিছে তেওঁলোকে। আৰু লিফ্টটো কি হৈছে না, আপোনাৰ ছেফটি ডিভাইচ এক্টিভেটেড হৈ গৈছিলে। ছেফটি ডিভাইচ এটা থাকে, ছেফটি ডিভাইচটো কেতিয়া এক্টিভেটেড হয়, যেতিয়া আপোনাৰ লিফ্টখন যদি ভিতৰত বহুত চেকিং হয়, যদি বহুত যদি চেকিং হয় তেতিয়া আপোনাৰ এইটো লিফ্টখনৰ ছেফটি ডিভাইচ এক্টিভেট হয়। আৰু সেইটো হোৱাৰ কাৰণে লিফ্টখন তাতে ৰখি যায় ছেফটিৰ কাৰণত, সেইটো হৈছে কাৰণ। লক্ষণীয়ভাৱে বিধায়ক আৱাসগৃহ চৌহদৰ প্ৰতিটো ব্লকতেই একোটাকৈ লিফ্টৰ ব্যৱস্থা আছে যদিও আজিলৈকে নিযুক্তি দিয়া হোৱা নাই কোনো কৰ্মচাৰী। ভিডিঅ' জাৰ্নেলিষ্ট গৌতম তালুকদাৰৰ সহযোগত মুন গোস্বামী, DY365।